দুদিন পূর্বে উদালগুড়ি জেলার আরক্ষীর এনকাউন্টারত আরক্ষীর গুলিচালনাত কেনারাম বসুমতারী নামৰ এজন দুর্দর্শ ডকাইত নিহত হওয়া বলে আরক্ষীর ফল সংবাদ মাধ্যমৰ জৰিয়তে প্রচার চলোৱা হৈছিল। আৰু তাৰ পৰৱৰ্তী সময়ত আমি জানিব পাৰিলোঁ সংবাদ মাধ্যমত ইতিমধ্যে বাতৰি সম্প্ৰচাৰিত হৈছে যে উক্ত এনকাউণ্টাৰত নিহত হোৱা ব্যক্তিজন প্ৰকৃততে ডিম্বেশ্বৰ মুছাৰী বুলি ডিম্বেশ্বৰ মুছাৰী নামৰ এজন কৃষকৰ পৰিয়ালে সেই বিষয়টো উত্থাপন কৰিছে। তো এই ক্ষেত্ৰত আমি ইতিমধ্যে আগতেই কৈ আহিছোঁ যে ৰাজ্যত বৰ্তমান চৰকাৰে নিজেই বিচাৰি আছে যে জনগণৰ আইনৰ শাসনৰ পৰা বিশ্বাস উঠি যাওক, ৰুল অফ লৰ পৰা ৰাইজৰ বিশ্বাস উঠি যাওক। তেনেকুৱা ক্ষেত্ৰত চৰকাৰে প্ৰধান অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে এনকাউণ্টাৰক। তো আজিৰ তাৰিখত এনকাউণ্টাৰ বোলা শব্দটো আচলতে আইনত আইন বহিৰ্ভূত এক শব্দ। যি কি নহওক, চৰকাৰে আজিৰ তাৰিখত জনগণৰ আইনৰ শাসনৰ পৰা বিশ্বাস উঠাই দিবলৈ আৰক্ষী বাহিনীৰ দ্বাৰা বিভিন্ন ধৰণৰ ভুৱা এনকাউণ্টাৰ ঘটনা সংঘটিত কৰা তথ্য ইতিমধ্যে পোহৰলৈ আহিছে। ৰাজ্যত সংঘটিত হোৱা ধাৰাবাহিক যিখিনি এনকাউণ্টাৰ, সেই এনকাউণ্টাৰসমূহৰ ভিতৰত দুটা এনকাউণ্টাৰ ঘটনা ইতিমধ্যে তদন্ত কৰা হৈছিল আৰু দুটা তদন্ত এনকাউণ্টাৰ ঘটনা কিন্তু ভুৱা এনকাউণ্টাৰ বুলি প্ৰমাণিত হৈছে। তো এই ক্ষেত্ৰত আমি এ বি এমছৰ ধাৰাবাহিকভাৱে ৰাজ্যত যি এক্সট্ৰা জুডিচিয়েল ক্লিনিং আৰক্ষীৰ জিম্মাত অভিযুক্ত ব্যক্তিৰ মৃত্যু হোৱাৰ যি ঘটনা সংঘটিত হৈ আছে এই ঘটনা আমি বিৰোধিতা কৰিছোঁ। একেধৰণে আৰক্ষীৰ জিম্মাত কেনাৰাম বসুমতাৰীয়ে হওক বা ডিম্বেশ্বৰ বসুমতাৰী আৰক্ষীৰ এনকাউণ্টাৰত যে নিহত হ'ল এই ঘটনাৰো কিন্তু আমি এ বি এম চিৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। কাৰণ আজি কেনাৰাম বসুমতাৰী হওক বা ডিম্বেশ্বৰ মুছাৰী হওক, যি অভিযোগতে অভিযুক্ত নহওক কিয়, যিমান ডাঙৰ অপৰাধতে অভিযুক্ত নহওক কিয়, তেখেতসকলক শাস্তি দিয়াৰ দায়িত্ব হ'ল আইন আইনৰ ন্যায়ালয়ে শাস্তি দিব। অসম আৰক্ষীৰ হাতত তেখেতসকলক শাস্তি দিব পৰাৰ কোনো ধৰণৰ অধিকাৰ ভাৰতৰ সংবিধানে বা আইন ব্যৱস্থা দিয়া নাই। আৰক্ষীৰ দায়িত্ব অপৰাধী বা অপযুক্ত ব্যক্তিজনক গ্ৰেপ্তাৰ কৰি আইনৰ সন্মুখত থিয় কৰোৱা, আইনে নিজৰ পথ ল'ব। কিন্তু আজিৰ তাৰিখত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন অসম চৰকাৰৰ গৃহ বিভাগৰ অধীনস্থ আৰক্ষী বিভাগে নিজকে হাইকোৰ্ট, নিজকে সুপ্ৰিম কোৰ্ট হিচাপে পৰিচয় দিবলৈ গৈ ইনষ্টেণ্ট জাষ্টিছৰ দৰে যি এক বেপৰুৱা এক ব্যৱস্থা আৰম্ভ কৰি বিভিন্ন অভিযোগত অভিযুক্ত ব্যক্তিসকলক এনকাউণ্টাৰৰ নামত হত্যা কৰি আছে, আহত কৰি আছে, ঘূণীয়া কৰি আছে, এইবিলাক ব্যৱস্থা আমি বন্ধ কৰিবলৈ দাবী জনাইছোঁ। আজি চাওক সংবাদ মাধ্যমৰ জৰিয়তে আমি যিখিনি জানিব পাৰিছোঁ যে ডিম্বেশ্বৰ মুছাৰী পৰিয়াল যিটো মৃতদেহ বুলি ইতিমধ্যে পৰিয়ালে দাবী কৰিছে, সেই মৃতদেহটো গাঁতৰ পৰা খান্দি উলিয়াই এতিয়া ডি এন এ পৰীক্ষালৈকে নিব লগা এটা পৰিৱেশ সৃষ্টি হৈছে। যদি এই যিটো মৃতদেহৰ কেনাৰাম বসুমতাৰী বুলি আৰক্ষীয়ে প্ৰচাৰ চলালে, সেই কেনাৰাম বসুমতাৰীৰ ঠাইত ডিম্বেশ্বৰ মুছাৰীৰ মৃতদেহ কেনেকৈ উদ্ধাৰ হ'ল, সেইকাৰণে আমি এই ডিম্বেশ্বৰ মুছাৰী হওক বা কেনাৰাম বসুমতাৰী যি তথাকথিত এনকাউণ্টাৰ ঘটনাটো পোহৰলৈ আহিছে, এই ঘটনাৰ আমি মাননীয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এক হস্তক্ষেপ আমি অনুৰোধ কৰিছোঁ। মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয় গুৱাহাটী হাইকোৰ্টে উক্ত ঘটনাটোৰ এক নিজাববীয়া গোচৰ ল'ব লাগে আৰু মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তত্ত্বাৱধানত এজন ছিটিং জাজৰ নেতৃত্ব কৰিলে এইখন দেশত গণতন্ত্ৰ তিষ্ঠি থাকিব। আমি আহ্বান জনাইছোঁ যে ডিম্বেশ্বৰ মুছাৰী আৰু কেনাৰাম বসুমতাৰী এনকাউণ্টাৰ যি ঘটনা পোহৰলৈ আহিছে বা অসমত যিমানখিনি এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে, প্ৰত্যেকটো এনকাউণ্টাৰৰ ঘটনাৰ এক জুডিচিয়েল ইনকোৱাৰী হ'ব লাগে। মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এজন ছিটিং জাজৰ নেতৃত্বত এই গোটেই জুডিচিয়েল ইনকোৱাৰী হ'ব লাগে আৰু অসম আৰক্ষীয়ে তথাকথিত এনকাউণ্টাৰৰ নামত যি এক্সট্ৰা জুডিচিয়েল কিলিঙৰ ঘটনা ধাৰাবাহিকভাৱে সংঘটিত কৰি আহিছে এই ঘটনা বন্ধ কৰিব লাগে। ৰাজ্যত আইনৰ শাসনৰ ব্যৱস্থা প্ৰণয়ন কৰিব লাগে। ভাৰতৰ আইন ব্যৱস্থা খুবেই শক্তিশালী এক আইন ব্যৱস্থা আৰু এই আইন ব্যৱস্থাত প্ৰত্যেকটো অপৰাধৰ বাবে উপযুক্ত শাস্তিৰ বিধান আছে। কিন্তু চৰকাৰে নিজকে সুপ্ৰিম কোৰ্ট হাইকোৰ্ট হিচাপে পৰিচয় দি ইনষ্টেণ্ট জাষ্টিছৰ যিবিলাক তথাকথিত ব্যৱস্থা আৰম্ভ কৰিছে, এই ব্যৱস্থাই ভাৰতৰ সংবিধান, জনগণৰ মানৱ অধিকাৰ, নাগৰিক অধিকাৰ কিন্তু 100% লংঘন কৰিবলৈ ওলাইছে। আজি আমি এ বি এম চিক আহ্বান জনাইছোঁ, সৰ্বস্তৰৰ গণতন্ত্ৰত বিশ্বাস থকা দল সংগঠনসমূহে এই এক্সট্ৰা জুডিচিয়েল কিলিং এনকাউণ্টাৰৰ দৰে ঘটনাৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিব লাগে। আমি এনকাউণ্টাৰত নিহত হোৱা প্ৰত্যেকটো পৰিয়ালৰ ব্যক্তিসকলৰ লগত আমি আছোঁ, জনগণৰ সৈতে আমি এ বি এম চ আছোঁ। ধাৰাবাহিকভাৱে চৰকাৰৰ এই নীতিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব লাগে। কাৰণ মানুহক হত্যা কৰি কেতিয়াও পৃথিৱীত কোনো ঠাইতে কেতিয়াও অপৰাধ নিয়ন্ত্ৰণ কৰিবলৈ কোনো এখন চৰকাৰে কিন্তু সক্ষম হোৱা নাই। ল'ব লাগে আৰু মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তত্ত্বাৱধানত এজন ছিটিং জাজৰ নেতৃত্বত এক তদন্ত হ'ব লাগে আৰু এই তদন্তত যদি সঁচাসঁচিকৈ তদন্ত হয় তেন্তে নিশ্চয়কৈ আৰক্ষীৰ এনকাউণ্টাৰ নামত যে আজিৰ তাৰিখত অসমখন এখন পুলিচ ষ্টেট বনাবলৈ চৰকাৰে যি ষড়যন্ত্ৰ কৰিছে এই ষড়যন্ত্ৰৰ কথা পোহৰলৈ আহিব। আজি ডিম্বেশ্বৰ মুছাৰী হওক, কেনাৰাম বসুমতাৰীয়ে হওক, যিসকল ব্যক্তিৰ মানৱ অধিকাৰ লংঘন কৰিবলৈ এনকাউণ্টাৰৰ দৰে যি চৰম নিৰ্মম পন্থাৰ দ্বাৰা সেইসকল ব্যক্তি হত্যা কৰাৰ দৰে যিবিলাক ঘটনা সংঘটিত হৈ আছে, সেয়া অসমৰ তথা ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ প্ৰতি কিন্তু শুভ লক্ষণ নহয়।